ক'ত কিমান সম্পত্তি আছে ৰকিবুল হুছেইনৰ নিজে ঘোষণা কৰিব লাগিব ৰকিবুলে। সম্পত্তিৰ তথ্য বিচাৰি ৰকিবুললৈ পত্ৰ দিব দুৰ্নীতি নিবাৰক শাখাই। অনিল ৰাজাৰ অভিযোগৰ ভিত্তিত ৰকিবুল হুছেইনৰ নামী বেনামী সম্পত্তিৰ তদন্ত আৰম্ভ কৰিছে ভিজিলেন্সে। কিন্তু ৰকিবুলে বাৰে বাৰে অস্বীকাৰ কৰিছে অনিল ৰাজাই ৰাজহুৱা কৰা সম্পত্তিৰ তথ্য। কিন্তু প্ৰকৃততে ৰকিবুল হুছেইনৰ নিজৰ সম্পত্তি কিমান এই তথ্য বিচাৰি শীঘ্ৰে প্ৰাক্তন মন্ত্ৰীজনলৈ পত্ৰ প্ৰেৰণ কৰিব দুৰ্নীতি নিবাৰক শাখাই। ৰকিবুলে নিজেই দাখিল কৰিব লাগিব সম্পত্তিৰ তথ্য। এই তথ্য দাখিল কৰিলে স্পষ্ট হ'ব প্ৰকৃততে কিমান সম্পত্তিৰ গৰাকী ৰকিবুল হুছেইন। ইফালে সোমবাৰে এজন মন্ত্ৰীৰ সম্পত্তিৰ তথ্য ৰাজহুৱা কৰিবলৈ গৈ পুনৰ পিছমুকিলে ৰকিবুল হুছেইনে। নগাঁৱত সংবাদমেল অনুষ্ঠিত কৰি মন্ত্ৰীজনৰ সম্পত্তিৰ তালিকা ৰাজহুৱা কৰাৰ পৰিৱৰ্তে নামটোৱে ল'বলৈ সাহস নহ'ল ৰকিবুলৰ। চালে বেৰে কোবোৱা মন্তব্যৰে মন্ত্ৰীজনক আক্ৰমণৰ লক্ষ্য কৰি ল'লে প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনে। নিজকে ধোৱা তুলসীৰ পাত সজাবলৈ ৰকিবুল হুছেইনে পুৰণি কথাৰে আক্ৰমণ কৰিলে এসময়ৰ সতীৰ্থ মন্ত্ৰীজনক। বিজেপি নেতাৰ বিশেষকৈ দুজনৰ এখন তালিকা আমি লৈ পেলাই আহিছিলোঁ, কিন্তু আমিবোৰ বেলেগৰ নিচিনা অমানুহ নহয়, আমি মানুহ, এই কথাবিলাক নোকোৱাই ভাল বুলি আমি ভাবিছোঁ। কিন্তু কিয় নাম প্ৰকাশ কৰিব নোৱাৰিলে ৰকিবুলে? তথ্য যদি আছে কিয় বাৰে বাৰে থমকিছে ৰকিবুল? নিজৰ বিৰুদ্ধে অব্যাহত তদন্ত স্থবিৰ কৰাৰ প্ৰচেষ্টা নেকি ৰকিবুল হুছেইনৰ? নামে বেনামে থকা অজস্ৰ সম্পত্তিৰ বিৰুদ্ধে দুৰ্নীতি নিবাৰক শাখাই তদন্ত আৰম্ভ কৰাৰ পাছত হঠাৎ বৰ্তমানৰ প্ৰভাৱশালী মন্ত্ৰীজনৰ বিৰুদ্ধে ৰকিবুল হুছেইন তৎপৰ হৈ পৰাটো তাৎপৰ্যপূৰ্ণ বিবেচিত হৈছে। সম্পত্তিৰ তথ্য তথা অনিল ৰাজাৰ অভিযোগ তথ্য সহকাৰে নস্যাত কৰাৰ পৰিৱৰ্তে এই মন্ত্ৰীগৰাকীক আক্ৰমণৰ লক্ষ্য কৰি লোৱাৰ আঁৰত ৰকিবুলৰ কি অভিসন্ধি আছে? ইফালে আৰ টি আই কৰ্মী দিলীপ নাথে পোহৰলৈ আনিছে ৰকিবুল হুছেইনৰ অগাধ ভূ সম্পত্তিৰ তথ্য। আত্মীয় স্বজন, মাতৃ আৰু প্ৰয়াত পিতৃৰ নামত থকা ৰকিবুলৰ ভূ সম্পত্তিৰ তথ্য ৰাজহুৱা কৰিছে দিলীপ নাথে। ৰাজচক্ৰ বিষয়ে বা মই যি তথ্য সংগ্ৰহ কৰিছোঁ তাত কিন্তু প্ৰায় মাটি মই দেখা পালোঁ নুৰুল হুছেইন নামে নামজাৰি আছে। গতিকে ৰকিবুল হুছেইনে 2006 চনত যিবোৰ মাটি ক্ৰয় কৰিছিল নুৰুল হুছেইনৰ নামত, এই মাটিখিনি তদন্ত হ'ব লাগে। মোৰ হাতত আছে নথি পত্ৰ, ৰাজচক্ৰ বিষয়ে বা মই সংগ্ৰহ কৰিছোঁ। এই সংগ্ৰহ কৰা নথি পত্ৰত নুৰুল হুছেইনৰ নামটো স্পষ্টকৈ ওলাই আছে। গতিকে নুৰুল হুছেইনে আপোনাৰ যি নগাঁও সদৰত য'ত য'ত মাটিখিনি কিনিছিল এই গোটেই বিষয়টো এটা তদন্ত হ'ব লাগে। তেওঁৰ নামত নাথাকিব পাৰে, তেওঁৰ দেউতাকৰ নামত থকা মাটিটো যদি নুৰুল হুছেইন তেওঁৰ দেউতাক হয় তেন্তে দেউতাকে এই বৃহৎ সম্পত্তি ক'ত পালে ই এক তদন্ত হ'ব লাগে। দিলীপ নাথৰ বিস্ফোৰক তথ্যই স্বাভাৱিকতে আন এক বিপদত পেলাব ৰকিবুল হুছেইনক। তথ্য সহকাৰে দাখিল কৰা ভূ সম্পত্তিৰ তথ্য ৰকিবুল হুছেইনে কেনেদৰে অস্বীকাৰ কৰে সেয়া পৰৱৰ্তী সময়তহে স্পষ্ট হ'ব। এক কথাত ক'বলৈ গ'লে নতুন নতুন সম্পত্তিৰ তথ্যই অধিক বিপদ ঘনীভূত কৰিছে ৰকিবুল হুছেইনৰ। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।